আকৌ এক ভয়ংকৰ দুৰ্ঘটনা। বিহুৰ বতৰত অমনিহা নমাই আনিলে এখন গাঁৱলৈ। অকালতে প্ৰাণ হেৰুৱালে তিনিজন যুৱকে। নিহত তিনি যুৱকৰ ঘৰ কলিয়াবৰৰ মিছামুখত। ৰাজ্যত পুনৰ সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। বিহুৰ বতৰত মিছত ভয়ংকৰ পথ দুৰ্ঘটনাই অমনিহা নমাই আনিলে এখন গাঁৱলৈ। বৃহস্পতিবাৰে নিশা কলিয়াবৰৰ মিছা ৰৌমাৰীত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত একেখন গাঁৱৰে তিনিজনকৈ যুৱক। নিয়ন্ত্ৰণ হেৰুৱাই চাৰিলেনযুক্ত পথৰ পৰা দহ খাৱৈত বাগৰি পৰিল মহিন্দ্ৰা ভেৰিট বাহন। দুৰ্ঘটনাত নিহত হয় তিনিজন যুৱক। থিতাতে নিহত অৰ্জুন তাঁতী আৰু অমৃত বিশ্বাস ওৰফে চানু। চিকিৎসালয় নিয়াৰ পথত নিহত হয় ৰাহুল বিশ্বাস নামৰ যুৱকজন। নিহত তিনি যুৱকৰ ঘৰ কলিয়াবৰৰ একেখন গাঁৱৰে মিছামুখত। দুৰ্ঘটনাগ্ৰস্ত মহিন্দ্ৰা ভেৰিট বাহনখনৰ নম্বৰ AS12J6909। কলিয়াবৰ তিনিআলিৰ পৰা মিছা অভিমুখে গৈ আছিল তেওঁলোক। ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।